আসলে মই বিদ্যালয় পাহি পলাই বিদ্যালয় পাহি আছিল বিদ্যালয় আহতে এফিনি আহি আপোন এই গছপা মানে পুরনা মানে বেৰি হল হুকাই আছিল হুকাই থকা মানে বহুতা খুব জুৰ আহিলে আহি পলাই ধমকে পলে বহুত আছে জেনে তেনে মই বাইকখন আঁতৰাই কৈ গৈছো আহি পলাই ধমকে পৈছে আৰু ইলেক্ট্ৰিক পোষ্টৰ হেৰি ডালত কৈলে চাগে মচুবুলি এছ বি আই লৈ অহা কানেকশ্যন আছিলে নেকি তাৰ ওপৰতে পুৰণা গছ মানে কি পচি আছিলে গছজোপা আৰু সেইটো আচলতে মই মিউনিচিপালিটিক মই ক'বলৈ বিচাৰোঁ যে তেওঁলোকে এই গছজোপা অতি শীঘ্ৰে কাটক নহ'লে আনৰ বিপদ ঘটিব পাৰে নাই নাই তেনেকুৱা একো দুৰ্ঘটনা ঘটা নাই মই এইখিনিতে আছিলোঁ কাৰণে মই দেখিলোঁ আৰু এইখিনি বৰ্তমান ৰাস্তা ঘাইপত অৱৰোধ হৈ আছে বা ৰাস্তা ঘাইপত অৱৰোধ সেইখিনি গাড়ী বহুত ডাঙৰ ডাঙৰ গাড়ীবোৰ বন্ধ হৈ আছে সৰু গাড়ীবোৰ যেনিবা যাব পাৰিছে কিন্তু হ'লেও কাৰেণ্টটো কাটাটো হ'ল কাৰণে তথাপিও ভয় শংকাটো আছে ৰেড কাৰেণ্টৰ কথা এটা আছে হেল্ল' অঁ হেল্ল' অঁ পালিহি নাই